How to create YouTube intro. আজি আমি কথা পাতিম YouTube intro আপোনালোকৰ চেনেলৰ নিজে ইন্ট্ৰো কেনেকৈ বনাব। ফাৰ্ষ্ট নিউ প্ৰজেক্টত তাৰপৰা 16:9 বেকগ্ৰাউণ্ড সিলেক্ট কৰিব ব্লেক। বেকগ্ৰাউণ্ডটো অকণমান ডাঙৰ কৰি লওক 15 সেকেন্ড। ফাৰ্ষ্টত আহি মিডিয়াত যাব, তাৰপৰা আপোনাৰ চেনেলৰ লগোটো দি দিয়ক। লগো এনেকৈ মোৰ একটু লগোটো ইয়াৰ সমান বৰাবৰ কৰি দিলোঁ। বেক আহি গ'লোঁ, ডাবল টেপ অকণমান সৰু কৰিছিলোঁ লগোটো। তাৰপৰা নেক্সট আৰু মিডিয়াত লেয়াৰ যে মিডিয়া গ'লোঁ, ডাউনলোড এইটো ডাউনলোড ফুল স্ক্ৰীন কৰি লওক। ফুল স্ক্ৰীন ক্ৰোমা কিট যাব, ক্ৰোমা কি ইনিবেল বাই ডিফল্ট ৰেড কালাৰ ইনিবেল হ'ব। আপোনালোকে গ্ৰীণ কালাৰটো ইনিবেল কৰি ল'ব। হৈ গ'ল। তাৰপৰা নেক্সট মোৰ ভালদৰে ইন্ট্ৰটো বহা নাই, মানে মোৰ নামটো অকণমান কাট খাইছে, বহুত সৰু হৈ গৈছে লাগে অলপ। বাছ বাছ হৈ গ'ল। চাই লওক। লাষ্টত আহি ट्रिम टू राइट मार दियो, बैकग्राउंड टू ट्रिम टू राइट। फोन की कसम इस वीडियो को लाइक कर देना, चैनल को सब्सक्राइब भी कर लेना ऐसी और भी वीडियो। तो बस 7 सेकेंड आई जाए, 7 सेकेंड टेक्स्ट एड कर अपना चैनलटर नाम जेन मोर चैनलटर नाम है इडिट सुरजित। हो गल অকণমান ডাঙৰ কৰি দিয়ক। তাৰপৰা ইয়াতে এনিমেশ্যন দিব লাগিব। এনিমেশ্যনত যায় এছটো ইনেবল কৰি দিয়ক। তাৰপৰা ৰাইট চাই লওক। প্ৰপাৰ যদি লিংক ডিছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে ডাউনলোড কৰি ল'ব লিংকটো। আৰু যদি আপোনালোকে নিজৰ চেনেলৰ লগো কেনেকৈ বনায় মই তোৰ এটা ভিডিঅ' বনাম, ভিডিঅ'টো চাই ল'ব। আৰু যদি মোৰ চেনেলত ফাৰ্ষ্ট টাইম আহিছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব প্লিজ। থেংক ইউ, বাই বাই গাইছ।